So, hey guys, welcome back to my YouTube channel. মই হুঞ্জান গগৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ এণ্ড গুড মৰ্ণিং ফ্ৰম আমগুৰি। ছোৱালীবিলাক চাইছে যদি আপোনালোকে গম পাইছিলে আমি শিৱসাগৰ গৈছিলোঁ আৰু শিৱসাগৰৰ পৰা ৰিটাৰ্ণ বেক হ'লোঁ আমগুৰিলৈকে। তাৰ পৰা আহোঁতে ৰাতি বহুত বেছিয়ে দেৰি হ'ল। যিটো আপোনালোকে ভিডিঅ' চালে সেই ভিডিঅ'টো প্ৰায় 1 ঘণ্টামান বনি গ'ল আৰু আপোনালোকে হয়তো 10-11 মিনিটতে চালে। এতিয়া প্ৰায় 6:45 হ'ল আৰু আমি 7:10-20 ওলাই যাব লাগিব ইয়াৰ পৰা আমগুৰিলৈকে। ট্ৰেইন আছে 8টা বজাত। চ' আমি যিমান পাৰোঁ সোনকালে ইয়াৰ পৰা লৰালৈকে ওলাই যাব লাগিব। চ' ভিডিঅ'টো কণ্টিনিউ চাই থাকিব। ইফালে ৰাতিপুৱাই গাখীৰ চাহ দিলে, পটাপট গাখীৰ চাহ কাপ খাই লওঁ। ইফালে ৰাতিপুৱাই ভাত বাঢ়ি দিছে, ভাত খাবলৈ একেবাৰে মন নাছিলে, দিছে যেতিয়া কেইটামান খালোঁ। যোৱাকালি অনা মাংস, মানে যোৱাকালি আছিলে বৃহস্পতিবাৰ, চ' মই মাছ মাংস একো নাখাওঁ, নিৰামিষ। চ' গাইজ আমি ওলাই আহিলোঁ। ইমান বেছি কুঁৱলী, দেখা নাপায় চব, দেখা নাপায়। টাইম হৈ গ'ল 7:30 আৰু আধা ঘণ্টা আছে আমাৰ। পাহিবাৰ লভ ষ্টৰী চলি আছে ইয়াতে। ফাইনেলি গাইজ আমি দাৰ্জিলিং কাৰণে গাড়ী পাই গ'লোঁ। গাড়ীত আহিলোঁ এণ্ড এতিয়া ল'ব লাগিব আমি টেম্পু, আৰু টেম্পুত উঠি যাব লাগিব আমি আমগুৰিলৈকে। জাৰ্ণিটো চাই থাকক। আহিলোঁ আমি এখন টেম্পু। ৰাতিপুৱা আমগুৰি ৰেলৱে ষ্টেচনত আহি উপস্থিত। ট্ৰেইন কেইটা বজাত আহিব? 8:11। চ' পটাপট আমাৰ হাতত 7 মিনিট আছে। টিকেট কাউণ্টাৰত গৈ টিকেটটো কাটি লওঁ, তাৰপৰা ডাইৰেক্ট ট্ৰেইন আহিব। ট্ৰেইনত উঠি কিনে আমি গৈ থাকিম। কোৱা আহিলি যে মোৰ লগত, কেনেকুৱা লাগিলে নে আহি কিনে? আহিটো ভালেই লাগিলে, খালি আজি ট্ৰেইনহে মিষ্টেক হৈ গ'ল। নাই মিষ্টেক নহয়, কালি শিৱসাগৰ গৈ কেনেকুৱা লাগিলে? গৈ মজা লাগিলে, কিন্তু পইচাটো আমাৰ পৰা খৰচ হৈ গ'ল। একো নাই, ভিডিঅ' বনাব আহিছোঁ যেতিয়া পইচা খৰচ কৰিব লাগিব, হয় নাই? টিকেট কাউণ্টাৰত আহিলোঁ, টিকেট কাটিলোঁ। আমগুৰি মই দেখালোঁ কিমান কষ্ট হ'ল। ফাইনেলি গাইজ ট্ৰেইন আহি গ'ল আৰু ইয়াতে মানুহ বহুত বেছি। আমি পটাপট উঠিব লাগিব। ট্ৰেইনৰ ডবা বিচাৰি পোৱা নাই, মানে বহুত বেছি মানুহ। ফাইনেলি গাইজ কোনোমতে চিট এটা পালোঁ বহিবৰ কাৰণে। টাইম হৈ গ'ল 8:38। ৰাতিপুৱা চাহ কাপৰ জুতি। লাকুৱা ৰেলৱে ষ্টেচন।
ৰেলৱে ষ্টেচন মজাকৈ বহি আছিলোঁ কিন্তু কি ক'ম উপায় নাই আমিতো টিকেট কাটি আহিছিলোঁ উপায় নাই আহি পালোঁ সাপেখাতি ইয়াৰ পাছত বোৱানগৰ তাৰপৰা আমাৰ ডেষ্টিনেশ্যন পামগৈ পাই গ'লে আমি ফাইনেলি তেনেকুৱা আমি পাই গ'লোহি আমাৰ নিজৰ ঠাই 10:12 টোটেলি 2 ঘণ্টাৰ জাৰ্ণি বাই বাই আহি পালোঁ আমাৰ নিজৰ ঠাই আৰু এইটো ভিডিঅ' এইখিনিতে এণ্ড কৰিছোঁ যদি ভাল লাগে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক চেনেলটো ধন্যবাদ জয় আই অসম